Hello friends, welcome to my YouTube channel Health Tips Ikbal. পুনৰ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছো। বন্ধু বান্ধৱীসকল, আজি এটা নতুন ঔষধৰ বিষয়ে জানো। আপোনালোকে স্ক্ৰীনত ধুনীয়াকৈ দেখি আছে Milixim 50 DS ডাই সিৰাপ। Milixim 50 DS ডাই সিৰাপ কি অসুবিধা হলে শিশুক খুৱাব পাৰিব, তাৰ ডোজ কেনেকুৱা, কিবা সাইড ইফেক্ট আছে নেকি, গোটেইখিনি মই বিতংভাৱে আলোচনা কৰিম। আপোনালোকে স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে ভিডিঅ'টো চাব। মই ইকবাল হুছেইন, কমিউনিটি মেডিকেল সার্ভিস এন্ড এসেনশিয়াল ডাক ট্রেনার। বন্ধু বান্ধৱীসকল, Milixim 50 DS ডাই সিৰাপ এটা বটলত 30 ml থাকে আৰু 30 ml ঔষধৰ দাম 48 টকা 36 পইচা। আপোনালোকে নিশ্চয় স্ক্ৰীনত দেখি আছে আৰু বহুত পুৰণা কোম্পানী, ভাল কোম্পানী গ্লেনমাৰ্ক কোম্পানীয়ে বনাইছে Milixim 50 DS ডাই সিৰাপ। কি কম্পোজিশন দিয়া হৈছে আপোনালোকে স্ক্ৰীনত দেখি আছে। সিফেক্সিম 50 mg 5 ml কন্টেন্সত, অৰ্থাৎ 5 ml 50 mg সিফেক্সিম দিয়া হৈছে। বন্ধু বান্ধৱীসকল, Milixim 50 DS ডাই সিৰাপ কি অসুবিধা হলে শিশুক খুৱাব পাৰিব। টনচিলাইটিস ইনফেকশন হলে, সাইনাস ইনফেকশন হলে, ইয়াৰ ইনফেকশন যদি হয় তেনেহলে খুৱাব পাৰিব। যিকোনো ব্যাকটেৰিয়াল ইনফেকশন হলে Milixim 50 DS ডাই সিৰাপ এজন চিকিৎসকে শিশুটোক প্ৰেছক্ৰাইব কৰে। অৰ্থাৎ নাকৰ ভিতৰত কেতিয়াবা ইনফেকশন যদি হয়, তেতিয়াও নাকৰ ভিতৰত গা হলেও এই Milixim 50 DS ডাই সিৰাপ খুৱাব পাৰিব। কাণৰ ভিতৰত ব্যাকটেৰিয়াল ইনফেকশনৰ কাৰণে কাণৰ পৰা পানী ওলায়, পুজ ওলায় আৰু বিষ কৰে, তেনেকুৱা কণ্ডিশ্যনতো Milixim 50 DS এটা শিশুক প্ৰেছক্ৰাইব কৰা হয়। তাৰপিছত ডিঙিত বিষ কৰিলে, টনচিলাইটিস যদি হয়, মুখৰ ভিতৰত ব্যাকটেৰিয়াল ইনফেকশনৰ কাৰণে মুখৰ ভিতৰত গা হয়, ডিঙিত বিষ কৰে, তেনেকুৱা কণ্ডিশ্যনতো Milixim 50 DS ডাই সিৰাপ এজন চিকিৎসকে শিশুক প্ৰেছক্ৰাইব কৰে। তাৰপিছত জ্বৰ, কাহ, চৰ্দি এনেকুৱা কণ্ডিশ্যন যদি হয় আৰু ব্যাকটেৰিয়াল ইনফেকশন নহবৰ কাৰণে এজন চিকিৎসকে Milixim 50 DS ডাই সিৰাপ শিশুক প্ৰেছক্ৰাইব কৰে। তাৰপিছত শৰীৰৰ ব্যাকটেৰিয়াল ইনফেকশনৰ কাৰণে শৰীৰত গা হৈ গৈছে বা খেলা ধূলাৰ সময়ত শৰীৰৰ যিকোনো অংগ কাটি গলে বা ফাটি গলে গাটো শুকুৱাবৰ কাৰণে এন্টিবায়োটিক হিচাপে Milixim 50 DS ডাই সিৰাপ শিশুটোক প্ৰেছক্ৰাইব কৰে। নিশ্চয় বুজি পাইছে এই Milixim DS ডাই সিৰাপ খোৱাৰ নিয়ম কেনেকুৱা। Milixim 50 DS ডাই সিৰাপ 1 বছৰৰ পৰা 2 বছৰ হলে 5 ml কৈ ডেইলি দুবাৰ 5 দিন বা 7 দিন খুৱাব পাৰিব। Milixim 50 DS ডাই সিৰাপ খোৱাৰ পিছত সাইড ইফেক্ট কি হ'ব পাৰে। Milixim 50 DS হোৱাৰ পিছত কেতিয়াবা শৰীৰত এলাৰ্জি হ'ব পাৰে বা কেতিয়াবা বমি হ'ব পাৰে, কেতিয়াবা পাতলা পায়খানা হ'ব পাৰে। যদি এনেকুৱা হয় Milixim 50 ডাই সিৰাপ খোৱা বন্ধ কৰি দিব আৰু যিকোনো ঔষধ খোৱাৰ আগতে এজন চিকিৎসকৰ পৰামৰ্শ কৰি খোৱাটো অতি দৰকাৰী, অতি প্ৰয়োজন। বন্ধু বান্ধৱীসকল, নিশ্চয় মোৰ ভিডিঅ' বুজি পাইছে। যদি মোৰ ভিডিঅ' ভাল লাগে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু বেছিকৈ শ্বেয়াৰ কৰিব। আৰু যদি নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু বেল বটন প্ৰেছ কৰি ৰাখিব। তেতিয়াহ'লে নতুন ভিডিঅ' আপলোড কৰিলে সোনকালে পাই যাব। সকলো ভালে থাকক, ধন্যবাদ।